কেয়া লাগে মই এটা বই থাকে তই মোক কবি আরে মনিল ভাই ভাল পোৱাৰ বিষয়ে দুটা শব্দ কওক ভাল ভাল পোৱাৰ দুটা দুই লাইন কৈ দি আৰু ভাল পোৱাৰ বিষয়ে দুই লাইন কৈ দি ভাল পোৱাৰ দুই লাইন কৈ দি ভাল পোৱাৰ বিষয়ে দুই লাইন কৈ দি অঁ দুই লাইন কৈ দি এতিয়া মই ক'ম যোনটো ভাল পোৱাত কাজ্য নাই এইটো ভাল পোৱাত মৰম নাই নলবাই তো কদি এই মৰমটো হাততো গম পাৰ নাই নলবাই তো কদি মন হেৰি যোনটো ভাল পোৱা কাজিয়া নাই সেইটো ভাল পোৱা ভাল পোৱা নহয় মৰম নাইটো বেছি হেৰি হ'ব গম পা না সেইটো ভাল পোৱাত মিছা মৰম চলি থাকে আৰে যোনটো ভাল পোৱা কাজিয়া নাই চেনি দি থাকে নাই চেনি দিলে কিয় সেইটোতো কৈছো পিছলৈ কিয় মৰম নহ'ব মৰম বেছি থাকে তেতিয়া ভাল পোৱাত সেইটো ভাল পোৱা সেইটো ভাল পোৱা ভাল পোৱা নহয় বুলি ক'ব লাগে বুজিছা সেই লাইনটো হ'ব দে কেমেৰা আৰে মইনুল ভাই এই ওচৰতে আছে বাৰ্টেনলি আৰে মইনুল ভাই অঁ হয় ভাল পোৱাৰ বিষয়ে দুটা লাইন কৈ দি যোনটো ভাল পোৱাত প্ৰতিমা ৰাণাই যোনটো ভাল পোৱাত লাংটা লাংটি হোৱা নাই আৰে মইনুল ভাই অঁ ভাই ভাল পোৱাৰ বিষয়ে দুটা লাইন কৈ দে যোনটো ভাল পোৱাত ভাল পোৱা নাই আৰে মইনুল ভাই অঁ ভাই ভাল পোৱাৰ বিষয়ে দুটা লাইন কৈ দে যোনটো ভাল পোৱাত কাজিয়া নাই সেইটো ভাল পোৱা ভাল পোৱা নহয় আৰে মইনুল ভাই অঁ ভাই ভাল পোৱাৰ বিষয়ে দুটা লাইন কৈ দে যোনটো ভাল পোৱাত কাজিয়া নাই সেইটো ভাল পোৱা ভাল পোৱা নহয় আরে মইনুল ভাই অ ভাই ভাল পাওয়ার বিষয়ে দুটা লাইন কই দে যোনটো ভাল পথ কাজিয়া নাই সেইটো ভাল পাওয়া ভাল পাওয়া নয় ভাল লাগিল ভিডিওটো থেংকছ ফর ওয়াচিং এণ্ড ডোণ্ট ফৰগেট টু শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব।